মৰমৰ ছাত্ৰ ছাত্ৰী সকল অনলাইন গণিত সমাধান চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ লগতে সকলোৰে সহযোগিতা বিচাৰি মই যি আলোচনা কৰিব গৈ আছোঁ দশমমান শ্ৰেণীৰ বাবে বিশেষকৈ SSLC পৰীক্ষাৰ্থীসকলৰ বাবে ৰিভিজন 3ৰ 11 নম্বৰ কোৱেশ্চনটো লৈছোঁ এই প্ৰশ্নটো দেখা যায় পৰীক্ষাবোৰত সদায় আহিয়েই থাকে গতিকে এই প্ৰশ্নটো অতি গুৰুত্বপূৰ্ণ বা দৰকাৰী আহকচোন আমি 11 নম্বৰ প্ৰশ্নটোত কি প্ৰশ্ন দিয়া হৈছে প্ৰথমতে 11ৰ এৰ প্ৰশ্নটো দিয়া হৈছে 23ৰ ঘনৰ একক স্থানৰ অংকটো হ'ল অপশ্যন 1ত দিয়া আছে 6 2ত দিয়া আছে 7 3ত দিয়া আছে 8 আৰু অপশ্যন 4ত দিয়া আছে 9 ইয়াৰ পৰা শুদ্ধ উত্তৰটো নিৰ্ণয় কৰিব লাগে গতিকে এইটো একেবাৰে ভেৰি ইজি প্ৰশ্ন গতিকে চাই লওক আহক 23ৰ ঘনৰ একক স্থানৰ অংকটো হ'বলৈ হ'লে যিহেতু ইয়াত কোৱা হৈছে 23 23ৰ ঘন অৰ্থাৎ ইয়াত যদি আমি ঘন চিন দিওঁ 23 কিউব 23 কিউব মানে যিহেতু একক স্থানীয় অংকটো লাগে গতিকে আমি কি কৰিম ডাইৰেক্ট 23 আৰু 23 প্ৰথম অৱস্থাত গুণ কৰিলে 3 গুণ কিমান হ'ব 9 অৰ্থাৎ একক স্থানীয় অংক দুটা গুণ কৰা হ'ল আকৌ যিহেতু 23ৰে গুণ কৰিব লাগিব গতিকে কেৱল মাত্ৰ 23ৰে এই 3ৰে একক স্থানীয় অংক 3ৰে গুণ কৰিলে হৈ গ'ল 3 9 গুণ ইয়াত কিমান হ'ব 27 27ৰ কিমান হ'ব 7 অৰ্থাৎ একক স্থানীয় অংকটো কিমান হ'ব 7 হ'ব এইটো কোৱাত আছে অপশ্যন 2ত আছে সেইকাৰণে অপশ্যন 2ৱে হ'ল ইয়াৰ শুদ্ধ উত্তৰ এইবাৰ আমি আহিছোঁ 11ৰ বি নম্বৰ কোৱেশ্যনটোলৈ এইটো দিয়া হৈছে তলৰ কোণটো পূৰ্ণ ঘন অপশ্যন 1ত দিয়া হৈছে 6 5 2 অপশ্যন 2ত দিয়া হৈছে 9 3 3 অপশ্যন 3ত দিয়া হৈছে 3 4 3 অপশ্যন 4ত দিয়া হৈছে 1 0 2 এই চাইডৰ পৰা আমাক নিৰ্ণয় কৰিব লাগে কোনটো পূৰ্ণ ঘন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 3 কিয়নো 3 4 3 আমি যদি এনেকৈ হৰণ কৰোঁ 3 4 3 এইটো কেৱলমাত্ৰ 7ৰে হৰণ যাব 7ৰে হৰণ কৰিলে 4 7 গুণ কিমান হ'ব 28 বাকী থাকিব 6 63 হ'ব 7 9 গুণ কিমান হ'ব 63 আকৌ 7ৰে ভাগ কৰিলে 7 7 গুণ কিমান হ'ব 49 অৰ্থাৎ এইটো হ'ল 7 পূৰণ 7 অৰ্থাৎ ইকুৱেল কি লিখা যায় 7 কিউব অৰ্থাৎ পূৰ্ণ ঘন হৈ গ'ল বাকীকেইটা নহ'ব সেইকাৰণে অপশ্যন 3ৰে হ'ল ইয়াৰ কাৰেক্ট আনচাৰ এইবাৰ আমি আহিছোঁ 11ৰ চি নম্বৰ কোৱেশ্যনটোলৈ এইটো দিয়া হৈছে 3√1000ৰ মান অপশ্যন 1ত দিয়া হৈছে 30 হ'ব নে অপশ্যন 2ত দিয়া হৈছে 100 হ'ব নে অপশ্যন 3ত দিয়া হৈছে 10 হ'ব নে অপশ্যন 4ত দিয়া হৈছে 1000 হ'ব ইয়াৰ পৰা শুদ্ধ উত্তৰটো অতি সহজতে কেনেকৈ নিৰ্ণয় কৰিম যিহেতু ইয়াত 3√1000 দিয়া মানে ইয়াত বুজাইছে কি 1000ৰ ঘনমূল 1000ৰ ঘনমূল আমি কেনেকৈ নিৰ্ণয় কৰিম ইয়াত 1000টো আমি এনেকৈ লিখিব পাৰোঁ 10³ লিখিব পাৰোঁ আকৌ তাৰ ওপৰত কি লিখা আছে 3√ দি আছে এতিয়া আমি 3√ যেতিয়া গুচাই দিম 10³ তাৰ ওপৰত 3√ উঠি গ'লে 1/3 অৰ্থাৎ 1/3 আৰু 3 এই দুটা যদি ঘাতে ঘাতে যদি গুণ কৰি দিওঁ তেনেহ'লে 3 3 কেঞ্চেল যাব বাকী থাকিব কিমান 10 এই 10 ক'ত আছে অপশ্যন 3 3ত আছে গতিকে অপশ্যন 3টোৱে হ'ল ইয়াৰ শুদ্ধ উত্তৰ এইবাৰ আমি আহিছোঁ 11ৰ ডি নম্বৰ কোৱেশ্যনটোলৈ এইটো এনেকুৱা দিয়া হৈছে যদি স্মল এম কমা স্মল এনৰ ঘনমূল হয় তেন্তে স্মল এনৰ মান হ'ব অপশ্যন 1ত দিয়া হৈছে √m অপশ্যন 2ত দিয়া হৈছে 3√m অপশ্যন 3ত দিয়া হৈছে 3³ অপশ্যন 4ত দিয়া হৈছে 2² এইটো অতি গুৰুত্বপূৰ্ণ সদায় পৰীক্ষাবোৰত দেখা যায় এই প্ৰশ্নটো আহি থাকে গতিকে ইয়াৰ উত্তৰটো আমি কেনেকৈ লিখিম যিহেতু ইয়াত এটা কথা লক্ষ্য কৰিলে দেখা যায় ইয়াত কি কোৱা হৈছে যে স্মল এম স্মল এনৰ ঘনমূল হয় অৰ্থাৎ আমি এনেকৈ 3√n লিখিলে এইটো হ'ল এনৰ ঘনমূল কিমান দি আছে এম গতিকে আমি ইয়াত কি লিখিলোঁ এম এতিয়া ইয়াৰ পৰা যদি আমি 3√ গুচাই দিওঁ তেনেহ'লে কি হ'ব 1/3 লিখা যায় ইকুৱেল এইফালে কি আছে এম এতিয়া 1/3 এইটো যদি আমি নোহোৱা কৰিব খোজোঁ তেনেহ'লে এইটো আমি কি কৰিম দুয়োফালে আমি এইটো ঘন কৰি দিম অৰ্থাৎ এন 1/3 আছে তাৰ ওপৰত ঘন কৰি দিম আকৌ সফালে কি দি আছে এম আছে গতিকে ইয়াতো কি হ'ব কিউব হ'ব গতিকে ইয়াৰ পৰা ঘাতে ঘাতে যদি আমি গুণ কৰি দিওঁ তেনেহ'লে এন থাকিব এন ইকুৱেল কিমান হ'ব এম কিউব অৰ্থাৎ এম কিউবটোৱে হ'ল এনৰ মান এইটো ক'ত আছে অপশ্যন 3ত আছে
সেইকাৰণে থ্ৰী অপশ্যনটি হ'ল ইয়াৰ কাৰেক্ট আনচাৰ। এইবাৰ আমি আহিছোঁ এঘাৰৰ ই নম্বৰ কোৱেশ্যনটোলৈ। এইটো দিয়া হৈছে থ্ৰী ৰুট অভাৰ এইট প্লাছ থ্ৰী ৰুট অভাৰ টুৱেণ্টি ছেভেন প্লাছ থ্ৰী ৰুট অভাৰ ছিক্সটি ফ'ৰৰ মান হ'ব অপশ্যন ওৱানত ছিক্স হ'ব নে অপশ্যন টুত ছেভেন হ'ব নে অপশ্যন থ্ৰীত এইট হ'ব নে অপশ্যন ফ'ৰত নাইন হ'ব। ইয়াৰ শুদ্ধোত্তৰটো আমি অতি সহজতে কেনেকৈ নিৰ্ণয় কৰিম, এটা কথা সদায় লক্ষ্য কৰিব, ইয়াত যিহেতু দিয়া হৈছে থ্ৰী ৰুট অভাৰ এইট অৰ্থাৎ এইটৰ ঘনমূল, ইয়াত টুৱেণ্টি ছেভেনৰ ঘনমূল লাগে আৰু ইয়াত ছিক্সটি ফ'ৰৰ ঘনমূল লাগে। আমি জানো এইট মানে টু কিপ কৰিব পাৰি অৰ্থাৎ কিপ, আৰু এই থ্ৰী এইটো কেঞ্চেল যাব, কেঞ্চেল যোৱাৰ পিছত অৰ্থাৎ এইটৰ ঘনমূল কিমান পাম আমি টু পাম। একেদৰে টুৱেণ্টি ছেভেন যিহেতু তিনি তিনি গুণ ন তিনি ন গুণ সাতাইছ অৰ্থাৎ সাতাইছৰ ঘনমূলটো পাম আমি কিমান থ্ৰী, প্লাছ ইয়াত থ্ৰী ৰুট অভাৰ ছিক্সটি ফ'ৰ অৰ্থাৎ ছিক্সটি ফ'ৰৰ ঘনমূলটো পাম আমি কিমান চাৰি, কিয় চাৰি চাৰি কিয়নো চাৰি চাৰি গুণ ষোল্ল আকৌ চাৰি ষোল্ল কিমান হয় ছিক্সটি ফ'ৰ, গতিকে ইয়াৰ ঘনমূলটো আমি কিমান পাম ফ'ৰ। এতিয়া দেখা যায় এই তিনিটা সংখ্যা যদি আমি যোগ কৰোঁ দুই আৰু তিনি পাঁচ, পাঁচ আৰু চাৰি যোগ কৰিলে কিমান হ'ব নাইন, অৰ্থাৎ নাইন ক'ত আছে অপশ্যন ফ'ৰত আছে, সেইকাৰণে ফ'ৰ অপশ্যনটোৱে হ'ল ইয়াৰ কাৰেক্ট আনচাৰ। তে যি কি নহওক মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই আজি এই ভিডিঅ'টোৰ জৰিয়তে এঘাৰৰ এ বি চি ডি ই এই প্ৰশ্নকেইটা আমি আলোচনা কৰাৰ এটা প্ৰয়াস কৰিলোঁ। ইয়াৰ মাজত মোৰ অনিচ্ছাকৃতভাৱে ৰৈ যোৱা ভুলটুটিবোৰ আঙুলিয়াই দিলে পৰৱৰ্তী নতুন ভিডিঅ'ত সেইবোৰ সংশোধন কৰা হ'ব। ধন্যবাদ।